হাই বন্ধু বান্ধৱীসকল, আজি আকৌ আপোনালোকৰ মাজলৈ মই নতুনকৈ এটা ভিডিঅ' লৈ আহিছোঁ। চাওকচোন, এয়া পুঠি মাছ। মই এয়া বাছিবলৈ লৈছোঁ। পুঠি মাছৰ সৈতে কি দি বনাম সেইটো মই পিছত দেখাই আছোঁ। গতিকে এতিয়া বৰ্তমান মই মাছখিনি বাছি যোগাৰকৈ লওঁ। এতিয়া মই মাছখিনি এয়া বাছি ল'লোঁ, পুঠি মাছখিনি, আৰু ইয়াৰ ঢেঁকীয়াৰ লগত আৰু লগত এয়া ঔটেঙা দি পেলাই মই পুঠি মাছে ঔটেঙা ঢেঁকীয়া এনেকৈ এখন জোল বনাম। আৰু এয়া পুঠি মাছ এইকেইটা ফ্ৰাই কৰিম। এতিয়া সেইখিনি যোগাৰকৈ ল'লোঁ। লৈ এতিয়া মই ঢেঁকীয়াখিনি মিহি মিহিকৈ পিটিলোঁ। এতিয়া মই কেৰাহীখন এয়া পাতি ল'লোঁ আৰু মাছখিনি নিমখ হালধি দি মঠি ল'ম। মঠা হৈ গ'ল। এতিয়া কেৰাহীখন গৰম হৈ গৈছে। ইয়াত এতিয়া তেলটো দি মাছটো ফ্ৰাই কৰি ল'ব। মাছটো বহাই দিলোঁ, অলপ ভাজি লওঁ। আমাৰ এতিয়া মাছখিনি ফ্ৰাই কৰি লোৱা হৈ গৈছে। এতিয়া বাচনত এটা বাচনত কাঢ়ি লওঁ মাছখিনি। এতিয়া তেলখিনিতে মিঠি গুটি কেইটামান দি দিওঁ। এয়া হৈ গৈছে তেল মিঠি গুটি। এতিয়া আৰু আলু গুটি কেইটামানো লগত দি দিব। আমাৰ এতিয়া এই ঢেঁকীয়াখিনি ভজা হৈ গৈছে। ইয়াত যিখিনি ঔটেঙা কাটি থোৱা আছিলে সেই ঔটেঙাখিনি ইয়াতে দি দি অকণমান লৰালোঁ। অলপ পানী সিজিবৰ কাৰণে দি দিওঁ। এতিয়া পানী অলপ দি পেলাই, যিহেতু ঔটেঙাখিনি সিজিব লাগিব যে, সেইকাৰণে এতিয়া ঢাকোন এটা দি অলপ দেৰি সিজাওঁ। আমাৰ ঢাকোনটো খুলি চাওঁ, ঔটেঙাখিনি সিজি গ'ল। এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছখিনি ঢালি দিওঁ। জোখত খাওঁ, সেইটো জোখত এতিয়া পানী দি দিছোঁ। এতিয়া ধুনীয়াকৈ উতলিবলৈ দিব লাগিব। আমাৰ এতিয়া মাছৰ জোলখিনি এয়া হৈ গ'ল। এতিয়া গেছটো অফ কৰি থৈ দিওঁ আৰু লগে লগে ভাতটো বাঢ়ি দিওঁ। ভাত খোৱা আৰম্ভ কৰোঁ। আমাৰ এতিয়া ভাত বাঢ়ি ল'লোঁ। এয়া ওলকবি আলু ভাজি আৰু এয়া পুঠি মাছ আৰু ঢেঁকীয়া ঔটেঙা দি এয়া জোল। এয়া ফ্ৰাই কৰা পুঠি মাছ আৰু এইটো হ'ল চালাড। নহৰু, আদা, জলকীয়া এনেকৈ দি এটা চালাড বনাইছোঁ। এতিয়া আমি ভাত খোৱা আৰম্ভ কৰোঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাই চাই লাইক, কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।